মৰ্নিং এভৰিওৱান, কি খবৰ আপোনালোকৰ? মোৰ ভাল নাছিলে এইকেইদিন, জ্বৰ এনেকুৱা হৈছিলে আৰু সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ। আৰু আপোনালোকক কেনেকুৱা জনাব। আৰু মই এতিয়া এফালে যাবলৈ ওলাইছোঁ মা ঘৰলৈ, আৰু তাৰ কাৰণে মই কিনো খানো মুখখনত আপোনালোকক দেখাই লওঁ। মই এতিয়া গা ধুইছোঁ জাষ্ট, আৰু বলক কি খানো দেখাইছোঁ। এইটো হৈছে মোৰ বিউটি বক্স, বিউটি বক্স নহয়, ইয়াতে মোৰ ক্ৰীম চিমবিলাক থাকে আচলতে, ইয়াতে থাকে। আৰু কি কি ঘঁহোঁ মই দেখাই লওঁ। এইটো ছাইডত থৈ লৈছোঁ, আৰু ক্ৰীম হিচাপে মই ব্যৱহাৰ কৰিছোঁ এইটো লেকমি। যিহেতু এতিয়া ৰ'দ দি আছে বাহিৰত, আৰু সেইকাৰণে মই এইটো ছানস্ক্ৰীন লোচনটো ব্যৱহাৰ কৰিম। নিউট্রি গ্ল'ৰ হয় এইটো। ছানস্ক্ৰীন লোচন SPF 40+। ছানস্ক্ৰীন সদায় এনেকৈ লগাব লাগে, ডেপ ডেপ কৰি। এটা কথা মন কৰিব, ছানস্ক্ৰীন লগোৱা 10-15 মিনিটমান পিছতহে আমি বাহিৰলৈ ওলাই যাব লাগে। ছানস্ক্ৰীনৰ মৰ পিছত মই অলপ মুখখন তেলেতীয়া হৈ থকাৰ কাৰণে লগাম বেবী পাউডাৰ। মই এই পাউডাৰটোৱে ব্যৱহাৰ কৰোঁ। আপোনালোকে যিকোনো যোনটো পাউডাৰ ভাল পায় সেইটো লগাব পাৰে। পাউডাৰ মই হাতেৰে লগাই দিছোঁ। পাউডাৰ লগাই ল'লোঁ, এতিয়া লগাম লিপষ্টিক। আইনাখন চাই লগাইছোঁ। ওপৰত অলপ দেৰি মেট কৰিবৰ কাৰণে বেবী পাউডাৰ। মই আগৰ ভিডিঅ'ত দেখাইছিলোঁৱে, যদি লিপষ্টিকটো আপোনাৰ মেট নহয়, এনেই চিম্পল হয়, তেতিয়া মেট কৰিবৰ কাৰণে জংচনৰ বেবী পাউডাৰটো ওপৰত লগাই দিলে এইটো মেট হৈ পৰে আৰু বহুত দেৰি টিকিও থাকে।
तार पिसन लगाम मय काजल एतु लेकमी आइकॉनिक काजल हय এতিয়া লগাম মই আইলাইনার আইলাইনার হিসাবে মই এটু ব্যবহার কৰিছো ব্লু আইলাইনার আৰু এটু হল একদম ওয়াটারপ্রুফ একদম এনেকে এৰুৱাই দিলে মানে এৰাই আহে আৰু এটু লৈছিলে মোৰ 130 মই দোকানৰ পৰা কিনিছিলোঁ লোকাল মার্কেটৰ পৰা ওয়াটারপ্রুফ আইলাইনার এটু যিকোনো কালৰ আপোনালোকে পাই যাব এটু কোম্পানীটো হৈছে ইনসাইট ইনসাইট ওয়াটারপ্রুফ আইলাইনার और बाकी साउंड इग्नोर कर मोर बेटाटे मोबाइल चाय आज क्या गेम चाय आसने एने साउंड आसो इग्नोर कर और यू लगे लाप मैं रेडी हम ब्लू कलर और अलग भल्के शुकुआ ना शुक्र मैं रेडी हो गलो मेकअप करा ना एने सिंपल लुक एट अपना देखाल कैसे जाना और आज दादा और मोर कथा मन रख मोर भिडिबूर जो भल लगे लाइक कर शेयर और सब्सक्राइब कर दी एक बारे नपहर और सकोले धन्यवाद मोर भिडिओ चाय थकार बाय।